মৰাণৰ খোৱাঙত নিশা মিয়া বিচাৰি অভিযান সদৌ টাই আহোম ছাত্ৰ সন্থাৰ। ডিঙৰ নাৰকীয় ঘটনাৰ পিছতে মিয়াৰ বিৰুদ্ধে উজনিৰ বিভিন্ন প্ৰান্তত অভিযান চলাইছে সদৌ টাই আহোম ছাত্ৰ সন্থাই। ভাই ভনী আছে, তহঁতি ক'ব নোৱাৰি ন কি কৰি দিবি, তহঁতৰ তহঁতৰ মানুহখিনি তাত সেইবোৰ কৰি আছে তো, সেইকাৰণে তহঁতি তহঁতি তাতে যি তহঁতি পাঁচদিনৰ সময় দিছোঁ, পাঁচদিনৰ ভিতৰত তহঁতি একো তহঁতক সংগ্ৰাম কৰিবলৈও নাই, আমি মাৰপিট কৰিবলৈও নাই, তহঁতি নিজৰ ঘৰত নেদে দিছোঁ। কিন্তু পাঁচদিনৰ পিছত আৰু যদি এসপ্তাহ পিছত আজি এদিন হৈ গ'ল আৰু ছদিনৰ পিছত শনিবাৰলৈকে কিন্তু তহঁতি থাকিব নোৱাৰি, শনিবাৰ পিছত আমি আহি আকৌ চাওঁ। নাম বলো, নাম নাম বলো, নাম বসিম, নাম আপনা নাম বসেন হুসেন, মেরা নাম প্রকাশ, প্রকাশ মেরা নাম ইস্তেখার, মুস্তাখার, ইস্তেখার মেরা নাম প্রকাশ, আপনা রেহান, রেহান মেরা নাম পঙ্কজ, মেরা নাম কৃষ্ণ, শনি শর্মা। তো আমি সবকে একসপ্তাহ সময় দিছোঁ, একসপ্তাহৰ ভিতৰত সবেই আমাৰ উজনি অসম আপাৰ আছাম, আপাৰ আছাম এৰি গুচি যাব লাগিব, নিজৰ নিজৰ ঘৰ গুচি যাব লাগিব, নিজৰ নিজৰ ঘৰ গুচি যাব লাগিব। যদি তাত কাম কৰোঁ আমাৰ ক'বলগীয়া নাই, তাৰপিছত একসপ্তাহ পিছত যদি আমি পাই যাওঁ, একসপ্তাহ পিছত যদি আমি ইয়াত পাই যাওঁ, এই প্ৰব্লেমটো এইহে না, প্ৰব্লেমটো এইহে ইয়াত, ঠিক হে, ঠিক হে, ঠিক হে, তো গুচি যাব লাগিব, আৰু একসপ্তাহ পিছত যদি আমি ইয়াত পাই যাওঁ তেতিয়াহ'লে আমি নিজাভাৱীয়াকৈ ব্যৱস্থা লওঁ, ঠিক আছে। আপোনাক আপোনাক এক সপ্তাহ দিয়া, এক সপ্তাহ আপোনাক আপুনি আলোচনা কৰোঁ। ইতিমধ্যে দেওবাৰৰ পৰা সদৌ টাই আহোম ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিক সমিতিয়ে মিয়া বিচাৰি অভিযান চলাইছে। নিশা মৰাণৰ খোৱাং অঞ্চলত চাৰিলেনযুক্ত পথ নিৰ্মাণত নিয়োজিত সন্দেহজনক মিয়া থকা দুটা অস্থায়ী শিবিৰত অভিযান চলায় আটাচুৰ কৰ্মকৰ্তাসকলে সন্দেহজনক মিয়াসকলক শনিবাৰৰ পূৰ্বে উজনি অসম এৰি যাবলৈ কয়। অন্যথা যিকোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে জগৰীয়া নিজেই হ'ব লাগিব বুলিও হুংকাৰ দিয়ে। উল্লেখ্য যে উজনি অসম ত্যাগ কৰিবলৈ মিয়াক এসপ্তাহৰ ভিতৰত সময়সীমা বান্ধি দিছে সদৌ টাই আহোম ছাত্ৰ সন্থাই। আনহাতে মিয়াক কামত নাৰাখিবলৈ উজনিৰ সকলো ঠিকাদাৰ, ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ৰাইজক আহ্বান জনাইছে সদৌ টাই আহোম ছাত্ৰ সন্থাই। ইতিমধ্যে আপোনালোকে সকলোৱে জ্ঞাত যে ঢিঙৰ যি এটা নাৰকীয় কাণ্ড ইতিমধ্যে হৈ গৈছে, আৰু সেই ভিত্তিয়ে আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই উজনি অসমৰ বিভিন্ন প্ৰান্তত যি মিয়াসকল আছে, সন্দেহজনক যি মিয়া আছে, তেখেতলোকক আমি এসপ্তাহ সময়সীমা বান্ধি দিছিলোঁ। আৰু সেই উদ্দেশ্যে আমি মৰাণৰ দাঁতিকাষৰীয়া অঞ্চল তথা ডিব্ৰুগড় জিলাৰ বিভিন্ন প্ৰান্তত আমি ইতিমধ্যে সেই মিয়াসকলক আমি সকীয়াই দিবলৈ আমি বিভিন্ন স্থানলৈ গৈছোঁ, আৰু আমি বহু তেনেধৰণৰ অচিনাক্ত সন্দেহজনক আমি নাগৰিক ইতিমধ্যে দেখিবলৈ পাইছোঁ বহু ধৰণৰ স্থানত। আজি এতিয়া আমি উপস্থিত আছোঁ খোৱাং গেমনৰ এই এটা প্লান্টত আমি উপস্থিত আছোঁ। ইয়াত সম্পূৰ্ণ মিয়া, ইয়াত সন্দেহজনক মিয়া ইয়াত আছে বহু 25-30 জনমান আছে, আৰু এনেধৰণৰ বহু ধৰণৰ প্লান্ট আছে য'ত নেকি মিয়া সন্দেহজনক মিয়া আছে, তাত তেখেতলোকে ইতিমধ্যে কৰ্ম নিয়োগ হৈ আছে। আৰু ইতিমধ্যে আমি তেখেতলোকৰ যেতিয়া তেখেতলোকৰ লগত যেতিয়া আমি কথোপকথন কৰিছোঁ, তেখেতলোকে কিন্তু কোনো ধৰণৰ অসমীয়াত তেখেতলোকে কথা পাতিব পৰা নাই। গতিকে এনেধৰণৰ সন্দেহজনক নাগৰিকৰ কাৰণে আমাৰ বাই ভনীসকলক তেখেতলোকে আহি ইয়াত থাকি পিনে নিৰ্যাতন কৰি, ধৰ্ষণ কৰি, ৰেপ কৰি, এই মাৰ্ডাৰ কৰিবলৈ তেখেতলোকে সাহস কৰিছে। গতিকে আমি সদৌ টাই আহোম ছাত্ৰ সন্থাই আজি দুদিন ধৰি আমি বিভিন্ন স্থানত এনেধৰণে আমি
जिस सन्देहजनक मिया आए उजनी त्याग करकलोक आम सकिया दीसूँ और आम विभिन्न स्थान जीवन आम गाँव भूं जब आम मानु आसेलोक बहु एने सन्देहजनक मिया आनी तक घर नियोजित कर्म नियोजित कर रखा आम इतिम्य गम पाई गति के सकुके अनुरोध जानसो जो यू कारण अनुरोध जाना विचार जो आम बै भनी जो सुरक्षित करकलोक जो आम आम निरापत्ता दीबले एने सन्देहजुक्त जीवन मिया आए विदेशी जीवन मिया आए मियाक आम खेदी पठिया लगे कि आम बै भनी सुरक्षित हम आज आम जानव पाई बहु एने ठिकादार आए ठिकादार तक मुनाफा कम खर्चत सन्देहजनक मिया आनी नियोजित नियोजित करते और तेनेरण सन्देहजनक मियाक आम बै भनी ऊपर चकू राखे चकू राखी तक निष्क्रिय निष्कृत कमलोक क्या कुंठाबोध नक और आम सदौ टाइ होम छप्त संथाय आम सरकार तथा माननीय मुख्यमंत्री महोदय आहवान जाना विचार से एने कांडक जाते तक कठोर कठोर भावे शास्ति प्रदान कर तारबाद आम सदौ टाइ होम छप्त संथाय आम दाबी जाना मराणर पर कमल कर्मकारर रिपोर्ट अहम टुडे।